হলো নেক্সট 13.2 কোয়েশ্চন নম্বর 1 তলা অক্টোবর ব্যস্ত সমনোবাদ হয়নে নহয় লিখা যে ইয়াত আমাৰ ব্যস্ত সমনোবাদটো কি এনে ধৰা যে x আৰু y তো সাপোজ x বাঢ়িছে y আমাৰ কমিব বা y বাঢ়িছে x আমাৰ কমিব যে তেনেকুৱা অৰ্থক আমাৰ ব্যস্ত সমনোবাদ বুলি কোৱা হয় তে একটো মান দিছে এটা কামৰ বাবে প্ৰয়োজন হোৱা কৰ্মীৰ সংখ্যা আৰু কামটো সম্পূৰ্ণ কৰিবলৈ লগা সময় যে ইয়াত আমাৰ কৰ্মীৰ কথা কৈছে আৰু আমাৰ সময়ৰ কথা কৈছে যেনে তোমাৰ এটা কাম সাপোজ তুমি পাঁচজনে কৰি আছা কামটো আমাৰ সম্পূৰ্ণ কৰোঁতে আমাৰ কিমান লাগিছে ধৰা 10 ঘণ্টামান সময় লাগিছে তে যে পাঁচজন মানুহে কামটো কৰি আছে সময় লাগিছে কিমান 10 ঘণ্টা এতিয়া এই গৰাকীৰ সংখ্যাটো আমি যদি 10 জন কৰি দিওঁ তেন্তে সময়টো আমাৰ কিমান লাগিব 5 ঘণ্টা লাগিব মানে যে এটো আমি বঢ়াই দিলো আমাৰ সময়টো কম লাগিল আৰু ইয়াত আমাৰ গৰাকী কম আছিল আমাৰ সময়টো বেছি লাগিছে অৰ্থাৎ 5 জন মানুহে কাম কৰি আছে আমাৰ কিমান টাইম লাগিছে 10 ঘণ্টা লাগিছে এতিয়া আমি কামৰ সংখ্যাটো আমি 10 জন কৰি দিলো এটা আমাৰ সময়টো কিমান লাগিব আমাৰ 5 ঘণ্টা লাগিব অৰ্থাৎ যে কৰ্মীৰ সংখ্যা বাঢ়িছে সময়টো আমাৰ কমিছে অৰ্থাৎ যে এটা বাঢ়িছে এটা কমিছে তেন্তে হি আমাৰ কি হ'ব যে ব্যস্ত সমনোপাত হয়নে নহয় বুলি সুধিছে তেন্তে আমি ইয়াত কি লিখিম ইয়াৰ এনসারটো হ'ব হয় বুলি লিখিম অৰ্থাৎ হি হয় নম্বৰ 2 যে এটা নিৰ্দিষ্ট দূৰত্ব অতিক্ৰম কৰিবলৈ এখন গাড়ীৰ গতিবেগ আৰু লগা সময় যে ইয়াত আমাৰ কি কৈছে সাপোজ যে এঠাই ফ্ৰান্তলৈ যিখন গাড়ী আমাৰ যেতিয়া আমাৰ অতিক্ৰম কৰে তেতিয়া আমাৰ সেই গাড়ীখন এটা বেগ থাকে আৰু নিৰ্দিষ্ট এটা আমাৰ সময়ও লাগে যেনে ধৰা গাড়ীখনৰ যিটো বেগ বা স্পীড ধৰা গাড়ীখন আমাৰ 40 স্পীডকে তেওঁ যাই আছে আৰু তাৰ কাৰণে তেওঁ ধৰক সময়টো লাগিছে ধৰক এঠাইৰ পৰা আনঠাইলৈ যাওঁতে তেওঁ স্পীড যাই আছে আমাৰ 40 কিলোমিটাৰকে আৰু ইয়াৰ কাৰণে আমাৰ যিটো সময় সেইটো চাব ধৰক আমাৰ 2 ঘণ্টা লাগিছে এতিয়া আমাৰ এই গাড়ীখনৰ স্পীডটো আমাৰ চাব ধৰা এতিয়া আধা কৰা হ'ল অৰ্থাৎ 20 কৰা হ'ল তেন্তে তাৰ কাৰণে সময়টো কিমান লাগিব আমাৰ 4 ঘণ্টা লাগিব মানে এইটো আমাৰ 40 আছিল স্পীডটো ইয়াৰ কাৰণে সময় লাগিছে আমাৰ 2 ঘণ্টা এতিয়া গাড়ীখনৰ স্পীডটো আমাৰ কিমান হ'ল এতিয়া তে স্পীডটো আমি 20 কৰিলোঁ তেন্তে আমাৰ সময়টো কি হ'ব এতিয়া 4 ঘণ্টা লাগিব মানে এইটো কমিছে সেইটো আমাৰ বাঢ়িছে আৰু ই আমাৰ বাঢ়িছে সময়টো আমাৰ কম লাগিছে এইটো আমাৰ কি হয় যে ব্যস্ত সমনোপাত হয় আৰু ইয়াৰ এনচাৰটো আমি লিখিম যে ইয়াৰ এনচাৰ হ'ব অহয় তাৰপিছত আমাৰ 3 নম্বৰ দিছে যে খেতি কৰা মাটিৰ কালি আৰু উৎপাদন কৰা শস্য ইয়াত আমাৰ কৈছে যে মাটিৰ যিটো আমাৰ খেতি কৰা মাটিৰ কালি আৰু তাত উৎপাদন কৰা শস্য আমাৰ যে ব্যস্ত সময়ত হয়নে যেনে ফৰ এক্সাম্পল ধৰা হ'ল তুমি 1 বিঘা মাটি তুমি খেতি কৰিছা বা ধান কৰিছা 1 বিঘা মাটি তুমি ধান কিমান পোৱা ধৰা 20 মোন পোৱা তেন্তে ইয়াত তুমি মাটিটো পাইছা তুমি 20 মোন পাইছা এতিয়া মাটি হ'ল আমাৰ 2 বিঘা এতিয়া তুমি কিমান পাবা 1 বিঘা যদি ইমান হয় তে 2 বিঘা তুমি কিমান পাবা 40 পাবা মানে তোমাৰ মাটিও বাঢ়ি যায় আছে সিফালে আমাৰ উৎপাদনো বাঢ়ি গৈ আছে তেন্তে সি আমাৰ কি হ'ব সি আমাৰ ব্যস্ত সমনোপাত নহয় তাই ইয়াৰ এনচাৰটো হ'ব নহয় নম্বৰ 2 এখন গাঁৱৰ ৰাইজে ৰাজহুৱা পুখুৰী এটা অখণ্ডাৰ সিদ্ধান্ত ল'লে 30 জন গোৱাই যদি 35 দিনত পুখুৰীটো খান্দিব পাৰে তেন্তে 210 জন গোৱাই কিমান দিনত সেই কামটো সম্পূৰ্ণ কৰিব বা কৰিব পাৰিব যে ইয়াত আমাৰ কি কৈছে যে এখন গাঁৱৰ ৰাইজে এটা কি কৰিছে যে ৰাজহুৱা এটা পুখুৰী তেওঁ খান্দাৰ সিদ্ধান্ত ল'লে এতিয়া কৈছে যে 30 জন গোৱাই অৰ্থাৎ 30 জন মানুহে সেই কামটো যদি কৰে বা পুখুৰী যদি খান্দে তেন্তে তেওঁৰ কাৰণে দিন লাগে জাষ্ট 35 অৰ্থাৎ 35 দিন লাগিব এতিয়া মই কৈছে যে এতিয়া মানুহ হ'ল আমাৰ 210 জন তেন্তে সেই কামটো মানে সেই পুখুৰীটো খান্দিবলৈ যে কিমান দিন লাগিব অৰ্থাৎ কিমান সময় লাগিব সেইটো আমাৰ নিৰ্ণয় কৰিব লাগে ঠিক আছে চোৱা যে যিখিনি আমাৰ দিয়া আছে এইটো আমি লিখিম যে 30 জন গোৱাই আমাৰ পুখুৰীটো কিমান দিন খান্দিব পাৰে 35 দিনত এতিয়া আমি লিখিম যে 30 জন পুখুৰীটো তাত পুখুৰী যে পুখুৰীটো খান্দিব পাৰে সিহঁতে কিমান দিনত পাৰে 35 দিনত এইটো আমাৰ দিনৰ সংখ্যা দিছিল এতিয়া মই কৈছে যে মানুহ আমাৰ 210 জন হ'লে তেন্তে সেইটো কাম কৰোঁতে আমাৰ কিমান দিন লাগিব সেইটো আমাৰ নিৰ্ণয় কৰিব লাগে যে এতেকে যে 210 জন গৈ পুখুৰীটো খান্দিব পাৰে ইকুৱেল অৰ্থাৎ দিনটো আমাৰ দিয়া নাই সেইটো আমাৰ নিৰ্ণয় কৰিব লাগে এতিয়া চ ইয়াত আমাৰ যে গৈ অৰ্থাৎ মানুহৰ কথা কৈছে আৰু আমাৰ দিনৰ কথা কৈছে সেইকাৰণে আমি যে লেট আমি ধৰি ল'ম যে অৰ্থাৎ আমি ধৰি ল'ম যে গৰাকী বা মানুহ অৰ্থাৎ যে গৰাকী
গৰাকী এক্স আৰু দিন অৰ্থাৎ দিনক আমি ৱাই অৰ্থাৎ গৰাকীক আমি এক্সৰে বুজাইছোঁ অৰ্থাৎ মানুহক আমি এক্সৰে বুজাইছোঁ আৰু দিনক আমি ৱাইৰে বুজাইছোঁ এতিয়া আমি এনেকৈ এটা আমি চাৰ্ট আমি বনাম যে এখন চাৰ্ট আমি কি কৰিম যে যে এক্স আৰু ৱাইৰ মানটো আমি ধৰি লওঁ অৰ্থাৎ এক্স ওৱান ৱাই ওৱান আৰু এক্স টু ৱাই টু এতিয়া এক্স ওৱান এক্স মানে কি মানুহ হয়নে এতিয়া মানুহ আমাৰ প্ৰথম কিমান আছিল ত্ৰিছজন আছিল তাৰপিছত এই ত্ৰিছজনৰ ৱাই মানে কি আমাৰ দিন এতিয়া দিনটো আমাৰ কিমান লাগিছিল থাৰ্টি ফাইভ দিন লাগিছিল তাৰপিছত আমাৰ এক্স এক্স মানে আমাৰ মানুহ অৰ্থাৎ গৰাকী গৰাকী কিমান আছিল দুশ দহজন এতিয়া দুশ দহজন আৰু ৱাই ৱাই মানে হ'ল আমাৰ দিন আৰু দুশ দহজনৰ আমাৰ কিমান দিন লাগিব সেইটো আমাৰ দিয়া নাই আৰু সেইটো ইকুৱেল আমাৰ হোৱাট ইয়াত আমাৰ যিহেতু তাত যিহেতু সি যে সি এটা আমাৰ যে ব্যস্ত অসমানুপাত যে সমানুপাত গতিকে ইয়াৰ আমাৰ সূত্ৰটো আছিল যে এক্স ওৱান ৱাই ওৱান ইকুৱেল এক্স টু ৱাই এছ টু এতিয়া এক্স ওৱান আমাৰ কিমান দিয়া আছে থাৰ্টি এক্স ওৱান থাৰ্টি ইনটু ৱাই ওৱান এছ থাৰ্টি ফাইভ ইকুৱেল এক্স টু কিমান দিছে দুশ দহ ইনটু ৱাই টু আমাৰ দিয়া নাই ৱাই টু আমাৰ নিৰ্ণয় কৰিব লাগে ঠিক আছে এইটো এই দুটা আমি পূৰণ কৰি দিম ইয়াত আমাৰ থাৰ্টি ফাইভ ইনটু থাৰ্টি জিৰ' জিৰ' যে পোন্ধৰ পাঁচত এক নকে দহ কিমান হ'ব জিৰ' ফাইভ জিৰ' ওৱান তাই এইখিনি পূৰণ কৰিলে আমি জিৰ' ওৱান জিৰ' ফাইভ জিৰ' ইকুৱেল এইখিনি যদি আমি পূৰণ কৰোঁ অৰ্থাৎ টু ওৱান জিৰ' ৱাই টু যিহেতু আমাৰ ৱাই টু ওলাব লাগে সেইকাৰণে ৱাই টু ওলাব যিটো সংখ্যা লাগি আছে ইয়াক দি আমি ইয়াক হৰণ দিলে আমি ৱাই টুৰ মানটো আমি পাই যাম গতিকে ৱাই টু ইকুৱেল এহেজাৰ পঞ্চাছ ডিভাইড দুশ দহ ন এইখন শূন্য আমাৰ কেঞ্চেল আৰু ছয় সেই টুৱেণ্টি ওৱান এশ পাঁচত আমাৰ কেইবাৰ যাব পাঁচবাৰ অৰ্থাৎ ৱাই টু ইকুৱেল ফাইভ দিন অৰ্থাৎ ৱাই মানে আমাৰ দিন আছিল অৰ্থাৎ যে দুশ দহজন গোৱাই যদি পুখুৰীটো খান্দে তেন্তে আমাৰ কিমান দিন লাগিব পাঁচদিন লাগিব যে এতিয়াকে আমি লিখিম যে দুশ দহজন গোৱাই সেই কামটো পাঁচদিনত কৰিব পাৰিব সেইটো হ'ল আমাৰ দুয়ৰ এনচাৰ নম্বৰ থ্ৰী আমাৰ দিছে যে এটা আত্মসহায়ক গোটৰ পোন্ধৰগৰাকী মহিলাই চৌবিছ দিনত পাঁচশখন গামোচা বয় সেই কামটো পাঁচশখন গামোচা কিমান দিনত সম্পূৰ্ণ হ'ব যদি মহিলাৰ সংখ্যা ফাইভ এইটিন অথবা টুৱেণ্টি ফ'ৰ হয় যে ইয়াত আমাৰ কি কৈছে যে এটা আমাৰ আত্মসহায়ক গোটৰ যে পোন্ধৰগৰাকী মহিলাই যে পাঁচশখন আমাৰ গামোচা বনাব পাৰে তেওঁৰ কাৰণে দিন লাগে আমাৰ চৌব্বিছ দিন এতিয়া আমাৰ কৈছে সেই একেই কাম অৰ্থাৎ সেই পাঁচশখন গামোচা বনাওঁতে এতিয়া আমাৰ মানুহৰ সংখ্যা হ'ল যে পাঁচজন তেন্তে সিহঁতৰ সেই পাঁচজনে আমাৰ পাঁচশখন গামোচা বনাওঁতে কিমান দিন লাগিব সেইটো ওলাব লাগে আৰু ওঠৰগৰাকী আমাৰ মহিলাই যেতিয়া আমাৰ গামোচা বনাব সেই পাঁচশখন গামোচা বনাওঁতে তেওঁৰো কিমান দিন লাগিব সেইটো নিৰ্ণয় কৰিব লাগে আৰু আমাৰ টুৱেণ্টি সেই অৰ্থাৎ চৌব্বিছজন যিটো আমাৰ মহিলাৰ কথা কৈছে ইয়াৰ কাৰণে সেই পাঁচশগৰাকী পাঁচশটা আমাৰ গামোচা বনাওঁতে তেওঁৰ কাৰণে আমাৰ দিনটো কিমান লাগিব সেই দিনটো আমাৰ নিৰ্ণয় কৰিব লাগে তেওঁ যে ইয়াত আমাৰ কি দিছে যে পোন্ধৰগৰাকী মহিলাই যে পাঁচশখন গামোচা বনাওঁতে দিন লাগে আমাৰ কিমান চৌব্বিছ দিন সেইটো আমি লিখি ল'ম যে অৰ্থাৎ পোন্ধৰগৰাকী মহিলাই পাঁচশখন গামোচা বয় কিমান দিন লাগে সিহঁতৰ টুৱেণ্টি ফ'ৰ দিনত যে পোন্ধৰগৰাকী মহিলাই পাঁচশখন গামোচা বয় বা বনাব পাৰে চৌব্বিছ দিনত এতিয়া আমাৰ সেই পাঁচগৰাকী কিমান অতেকে যে পাঁচগৰাকী মহিলাই পাঁচশখন গামোচা বয় শিকিল সেই যিটো আমাৰ দিন সেই দিনটো আমাৰ দিয়া নাই সেই দিনটো আমাৰ ওলাব লাগে আৰু আমাৰ ওঠৰগৰাকী তাত এইটিনগৰাকী মহিলাই পাঁচশখন গামোচা বয়
equal ইয়াৰ কাৰণে হে দিনটো আমাৰ নিৰ্ণয় কৰিব লাগে তাৰ পিছত আমাৰ দিছে এস 24 গৰাকী মহিলাই 500 খন গামোচা বয় ইকুৱেল হোৱাট আৰু এই 24 গৰাকী আমাৰ মহিলাৰ যেটো আমাৰ দিন লাগিব হেতু আমাৰ নিৰ্ণয় কৰিব লাগে তেছ ইয়াত আমাৰ কিহৰ কিহৰ কথা কৈছে যে গৰাকীৰ সংখ্যা আৰু আমাৰ দিনৰ কথা আমাৰ কোৱা আছে হে কাৰণে আমি যে ইয়াটো আমি এনেকৈ ধৰি লম অৰ্থাৎ যে লেট ধৰা হল যে গৰাকী যে গৰাকী এক্স আৰু যেটো আমাৰ দিনৰ কথা কৈছে সেইকাৰণে আমি তাত দিন দিনক আমি ৱাইৰে বুজাম অৰ্থাৎ মানুহ বা যিটো আমাৰ গৰাকীৰ সংখ্যা বা মহিলাৰ সংখ্যা তেওঁক আমি এক্সেৰে বুজাম আৰু যিটো আমাৰ দিন সেইটোক আমি ৱাইৰে আমি বুজাম এতিয়া চোৱা যে এনেকৈ আমি এটা চাৰ্ট বনাই ল'ম আমি আগত চ' এইটো হ'ল আমাৰ এক্স ওৱান ৱাই ওৱান এক্স টু ৱাই টু এক্স থ্ৰী ৱাই থ্ৰী তাৰপিছত আমাৰ এক্স ফ'ৰ ৱাই ফ'ৰ এতিয়া এক্স ওৱান মানে আমাৰ প্ৰথম যিটো আমাৰ মহিলাগৰাকী আছিল আমাৰ কিমান 15 আছিল তোমাৰ 15গৰাকী আছিল এই 15গৰাকীৰ ৱাই মানে আমাৰ কি দিন আৰু 15গৰাকীৰ দিনটো আমাৰ কিমান আছিল 24 দিন আছিল তাৰপিছত এক্স এক্স মানে গৰাকী তাৰপিছত গৰাকী আমাৰ কিমান 5 আছিল তাৰপিছত আমাৰ ৱাই মানে দিন আৰু সেই 5গৰাকী মহিলাৰ দিনটো দিয়া নাই সেইটো আমাৰ ওলাব লাগে চ' ৱাই থ্ৰী সি আমাৰ গৰাকী আমাৰ কিমান দিছিল 18 দিছিল আৰু 18গৰাকী মহিলাৰ দিনটো আমাৰ দিয়া নাই সেইটো আমাৰ নিৰ্ণয় কৰিব লাগে আৰু এক্স ফ'ৰ মানে 24গৰাকী আমাৰ মহিলা দিছিল আৰু এই 24গৰাকী মহিলাৰ দিনটো কিমান লাগিব সেইটো আমাৰ দিয়া নাই এইখন আমাৰ নিৰ্ণয় কৰিব লাগে এতিয়া চোৱা যে যিহেতু সিয়াত আমাৰ ব্যস্ত সমনুপাত যে এতিয়াকে যে এক্স ওৱান ৱাই ওৱান ইকুৱেল এক্স টু ৱাই টু চ' ইয়াত আমাৰ এক্স ওৱান আমাৰ কিমান আছে 15 ইনটু ৱাই ওৱান আমাৰ কিমান আছে 24 ইকুৱেল এক্স টু আমাৰ কিমান 5 ইনটু ৱাই টু আমাৰ দিয়া নাই তেতিয়া আমি ৱাই টু লিখিম তাৰপিছত চোৱা এই দুটা আমি এতিয়া পূৰণ কৰি দিম এইটো এইটো আমি যদি পূৰণ কৰোঁ চোৱা তেজ 24 ইনটু 15 কিমান হ'ব আমাৰ 20 এটা 2 দহ দুয়ে 12 তাৰপিছত আমাৰ 4 2 ইয়াত হ'ল আমাৰ 6 3 তাৰ এই দুটা পূৰণ কৰিলে আমি কিমান পাম 3 6 30 কেল কিমান হ'ব 5 ৱাই টু যেতিয়া আমাৰ ৱাই টুৰ মান ওলাব লাগে সেইকাৰণে ৱাই টুৰ লগত যিটো সংখ্যা লাগি আছে ইয়াক দি আমি ইয়াক হৰণ দিলে আমি ৱাই টুৰ আমি মানটো পাই যাম তাত ৱাই টু ইকুৱেল 3 6 30 বাই কিমান 5 অৰ্থাৎ ৱাই টু ইকুৱেল তেজ চোৱাচোন এইটো আমি যদি হৰণ দিওঁ তাৰ এখন ফাইভ তিনত নাযায় তাৰ ছয় ল'লে কিমান হ'ব 36 আৰু 36ত কেইবাৰ যাব 7 বাৰ অৰ্থাৎ 7 5 গুণ কিমান 35 এতিয়া 1 থাকিল 10 10ত কেইবাৰ 2 বাৰ অৰ্থাৎ আমাৰ এইটো সংখ্যা ইয়াত কেইবাৰ হৰণ যাব 72 তাৰ ৱাই টু ইকুৱেল কিমান হ'ব 72 আৰু ৱাই মানে আমাৰ দিন আছিল সেইকাৰণে ইয়াত আমি কি লিখিম এক দিন যে অৰ্থাৎ যে আমাৰ 5গৰাকী যিটো মহিলা আছে সিহঁতে যদি 500খন গামোচা বনায় তাৰ কাৰণে আমাৰ দিন লাগিব 72 দিন বা এতিয়াকে আমি ইয়াত লিখি দিম যে 5গৰাকী যে মহিলাৰ বাবে দিন লাগিব 72 দিন এইটো যে সূত্ৰটো আমি প্ৰয়োগ কৰিম যে এক্স ওৱান ৱাই ওৱান ইকুৱেল এক্স টু চৰি এক্স থ্ৰী আৰু ৱাই থ্ৰী এতিয়া আমাৰ এক্স ওৱান আমাৰ কিমান আছিল 15 ইনটু ৱাই ওৱান কিমান আছিল 24 ইকুৱেল এক্স থ্ৰী আমাৰ কিমান আছিল 18 মানে এক্স মানে গৰাকী আছিল আৰু থ্ৰীগৰাকী আমাৰ কিমান আছিল 18 আৰু ৱাই থ্ৰীটো আমাৰ দিয়া নাই অৰ্থাৎ সেইটো ৱাই মানে দিন আছিল সেই দিনটো আমি নিৰ্ণয় কৰিব লাগে এতিয়া চোৱা যে এইটো টাইম পূৰণ কৰিলে আমি কিমান পাওঁ 3 6 30 ইকুৱেল এইটো যদি আমি পূৰণ কৰোঁ আমি কিমান পাম 18 ৱাই 3 তাৰপিছত চোৱা যে আমি কি কৰিম এতিয়া সেই 18 দি ইয়াক আমি হৰণ দিলে আমি ৱাই থ্ৰী মানটো আমি পাই যাম গতিকে ৱাই থ্ৰী ইকুৱেল 3 6 30 বাই 18 আৰু চ' এখন 18 আমাৰ যে 3 6 30 আমাৰ কেইবাৰ যাব 20 অৰ্থাৎ ৱাই থ্ৰী ইকুৱেল আমাৰ কিমান 20
দিন দেন অর্থাৎ আমি ইয়াত লিখিম যে 18 গৰাকী যে এতেকে যে 18 গৰাকী আ মহিলাই যে বা মহিলাৰ বাবে এদিন লাগিব 20 দিন অর্থাৎ আস 20 দিন আমা লাগিব সো ইতি আমি হে 24 গৰাকী আমি আ গৰাকী আমি দিন সংখ্যা উলাম ইয়াৰ কাৰণে আমি হেউটো প্ৰয়োগ কৰিম যে x1 আ y1 equal x4 আ y4 তেকে x1 আমাৰ কিমান আছিল 15 y1 24 equal x4 আমাৰ আছিল 24 into y4 আমাৰ দিয়া নাই অৰ্থাৎ দিনটো আমাৰ উলাব লাগে তেছ এখনি যদি আমি পূৰণ কৰো আমি কিমান পাম 330 আৰু এটোটা পূৰণ কৰিলে 24 y 4 ते y4 उलाबो लागे हेतु दे इयाक आमी खरनले लामी y4 त आमी पाइ जाम अर्थात सॉरी y4 इक्वल 330 हे डिवाइड किमान 24 और ए 24 330 तमा केबो हरन जाबो 15 जे अर्थात जे y4 इक्वल 15 ए दिन अर्थात जे y4 माने अमर 18 गरा के महिला कारण अमर दिन संख्या किमान लागिबो 15 दिन एटाके आमी लेखिम जे 24 गोड़ा की आ महिलार बाबे दिन लगी बो आ 15 आ दिन ये तो होला मोर आंसर।